নমস্কাৰ, মই নেকিব আৰু আপোনালোকে চাই আছে ডিজি অসম উইথ নেকিব। ইয়াৰ আগতে ব্লগৰ বেছিক ছেটিংছৰ বিষয়ে অলপ আলোচনা কৰিলোঁ আৰু আজি আমি ব্লগৰ সম্পূৰ্ণ ছেটিংছৰ বিষয়ে চাম, কেনেদৰে ইয়াক ছেটিংছ কৰে। যদি ভাল লাগে তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। বলক ষ্টাৰ্ট কৰোঁ। সকলোকে স্বাগতম জনাইছোঁ আমাৰ এই ইউটিউব চেনেললৈ। ইয়াৰ আগতে আমি ব্লগ এটাৰ বেছিক ছেটিংছসমূহ কেনেদৰে কৰে তাক ভালদৰে বুজিলোঁ আৰু আজি আমি তাৰ নেক্সট ছেটিংছসমূহ ভালদৰে বুজিম যে কেনেদৰে সম্পূৰ্ণ ভালদৰে ছেটিংছ কৰিব পাৰি নিজৰ ব্লগৰ কাৰণে। গতিকে ইয়াত আপোনালোকে লেফ্ট ছাইডে চাব পাৰে ছেটিংছ লিখা আছে, তাৰ তলতে বেছিক্স আৰু আজি আমি ষ্টাৰ্ট কৰিম পষ্ট, ইমেইল, লেংগুৱেজ এইবিলাকৰ পৰা। গতিকে চাওঁ আহক পষ্টত ক্লিক কৰি কিনে ইয়াত আমি কেনেধৰণে ছেটিংছ কৰিব লাগিব। গতিকে ইয়াত আপোনালোকক অলপ জুম কৰি দেখাইছোঁ। ইয়াত চবৰে পষ্ট লিখা আছে শ্ব' এট মষ্ট। ইয়াৰ মিনিং এইটো আছে যে আপোনাৰ ব্লগটো যেতিয়া অ'পেন কৰিব তেতিয়া আপুনি এটা ডাছবৰ্ড দেখি পাব আৰু সেই ডাছবৰ্ডত আপুনি কেইটা পষ্ট শ্ব' কৰাব বিচাৰিছে বা দেখুৱাব বিচাৰিছে তাকে ইয়াত আপোনালোকে লিখিব লাগিব। যেনেদৰে মই ইয়াত 7টা লিখি থৈছোঁ, ইয়াত আপোনালোকে 4টা, 5টা, 6টা যেটা আপোনালোকৰ ব্লগ অনুসৰি হয় সেইটা আপুনি ইয়াত লিখিব পাৰে। তাৰ নেক্সট পষ্ট টেম্পলেট এইটো এনেকুৱাই থাকিব লাগিব। শ্ব'কেজ ইমেজ উইথ লাইট বক্স ইয়াত আপোনালোকে ইয়েছ কৰিব। তাৰপিছত কমেণ্ট লোকেশ্যন ইয়াত আপোনালোকে এম্বেডেড কৰি থ'ব, হয় ইয়াত এম্বেডেড কৰি দিব। তাৰপিছত লিখা আছে হু কেন কমেণ্ট, ইয়াত আপোনালোকৰ 4টা অপশ্যন দিয়া আছে। এনিৱান ৰেজিষ্টাৰ্ড ইউজাৰ উইথ গুগল একাউণ্টছ, অনলি মেম্বাৰ্ছ অফ দিছ ব্লগ। গতিকে ইয়াত সম্পূৰ্ণকৈ এটা এটাকৈ বুজাই দিছোঁ। এনিৱান যদি আপোনালোকে ক্লিক কৰে তেতিয়াহ'লে আপোনাৰ ব্লগৰ যিকোনো ব্যক্তিয়ে আপোনাৰ ব্লগ পষ্টত কমেণ্টছ কৰিব পাৰিব। যদি ৰেজিষ্টাৰ্ড ইউজাৰ হয় তেতিয়াহ'লে ব্লগত যিসকল ৰেজিষ্টাৰ্ড আছে তেওঁলোকে ইয়াত কমেণ্টছ কৰিব পাৰিব। আৰু ইউজাৰ উইথ গুগল একাউণ্টছ, যিসকল গুগল একাউণ্টছৰ ইউজাৰ হয় তেওঁলোকে ইয়াত কমেণ্টছ কৰিব পাৰিব যদি এইটো ক্লিক কৰে। তাৰপিছত আছে অনলি মেম্বাৰ্ছ অফ দিছ ব্লগ, যদি ইয়াত ক্লিক কৰে তেতিয়াহ'লে আপোনাৰ ব্লগত থকা কেৱল মেম্বাৰসকলে ইয়াত কমেণ্টছ কৰিব পাৰিব। গতিকে আপোনালোকক মই ছাজেষ্ট কৰিম যে এনিৱান কৰি দিব, যাতে যিকোনো ব্যক্তিয়ে আপোনাৰ পষ্টত কমেণ্ট কৰিব পাৰিব। কমেণ্ট মডাৰেশ্যন ইয়াত আপোনালোকে নেভাৰ কৰি দিব। শ্ব' ৱৰ্ড ভেৰিফিকেশ্যন এইটো এটা ইম্পৰ্টেণ্ট হয়, ইয়াত আপোনালোকে ন কৰি দিব। শ্ব' ৱৰ্ড ভেৰিফিকেশ্যন ন কৰিলে কি হয়, এতিয়া ধৰক আপোনাৰ যিকোনো ব্যক্তিয়ে আপোনাৰ ব্লগ পষ্টত কোনোবাই কমেণ্ট কৰিলে আৰু এই কমেণ্ট যেতিয়া কৰিব তেতিয়া তেওঁৰ কমেণ্টত লিখিব এইটো ৱৰ্ড ভেৰিফিকেশ্যন হ'ব, যোনটো ইউজাৰ্ছে প্ৰায় বহুত বেয়া পায়। এনেকুৱা হ'ব লাগে যাতে কমেণ্টছটো লিখিলোঁ আৰু চেণ্ড কৰাৰ লগে লগে যাতে চেণ্ড হৈ যায়, তাৰপিছতে কোনো ধৰণৰ নেক্সট ষ্টেপ আহিব নোৱাৰে, তেনেকুৱা বিচাৰে প্ৰত্যেকটো ইউজাৰে, বা ময়ো বিচাৰোঁ, আপুনিও বিচাৰে। গতিকে ইয়াত ন কৰি দিব, তেতিয়া যিকোনো কমেণ্টছ লিখিলে ডাইৰেক্ট আহিব, কোনো ৱৰ্ড ভেৰিফিকেশ্যন হ'বলৈ নহ'ব। তাৰপিছত কমেণ্ট ফৰ্ম মেছেজ, ইয়াত আপোনালোকে থেংক ইউ লিখি দিব পাৰে। কমেণ্ট ফৰ্ম মেছেজৰ এইটো অৰ্থ হ'ল যে যিসকলে কমেণ্টছ কৰিব আপোনালোকৰ ব্লগ পষ্টত তেওঁক থেংক ইউ লিখা থাকিলে কি হ'ব, তেওঁৰ ব্লগত থেংক ইউ বুলি শ্ব' হ'ব ৰিটাৰ্ণ। তাৰপিছত লিখা আছে গুগল প্লাছ কমেণ্টছ, ইউজ গুগল প্লাছ কমেণ্টছ অন দিছ ব্লগ। ইয়াত আপুনি য়েছ যদি কৰে তেতিয়াহ'লে আপোনাৰ এটা গুগল প্লাছ একাউণ্টছ থাকিব লাগিব, তেতিয়া ইয়াত গুগল প্লাছ কমেণ্টছ ইয়াত শ্ব' হ'ব। তাৰপিছত আছে শ্বেয়াৰ টু গুগল প্লাছ, ইয়াত লিখা আছে অটো শ্বেয়াৰ নিউ পাব্লিছ পষ্ট টু ইয়ৰ ব্লগ প্লাছ প্ৰফাইল। ইয়াত বিশেষকৈ কোনো য়েছ নকৰিব নালাগে, ইয়াত আপোনালোকে ন ভাগে থাকিব লাগিব, কাৰণ ইয়াত এইটো বুজাইছে যে আপোনাৰ যদি গুগল প্লাছ একাউণ্ট আছে তেতিয়াহ'লে ইয়াত য়েছ কৰিব লাগিব, আৰু য়েছ কৰাৰ লগে লগে আপোনাৰ কি হ'ব, আপুনি যিয়ে নতুন পষ্ট আপলোড কৰিব বা লিখিব তেতিয়া আপোনাৰ গুগল প্লাছ একাউণ্টত নিজে নিজে অট'মেটিক শ্বেয়াৰ হ'ব, ঠিক আছে। তাৰপিছত লিখা আছে প্ৰম্পট টু শ্বেয়াৰ আফটাৰ পষ্টিং, ইয়াত এইটো আপোনালোকে ন থাকিব লাগিব। যেতিয়া আপুনি অটো শ্বেয়াৰ অন কৰিব তেতিয়া এইটো প্ৰম্পট টু শ্বেয়াৰ আফটাৰ পষ্টিং এইটো অট'মেটিক অফ হৈ যাব। গতিকে ইমানটো আছিলে কমেণ্টছ, পষ্ট কমেণ্ট আৰু শ্বেয়াৰিঙৰ। তাৰপিছত আপোনালোকে কৰিব লাগিব ইয়াত ছেভ চেঞ্জেছ, ওপৰত চাব ৰাইট চাইডে ওপৰত ছেভ ছেটিং লিখা আছে, ইয়াত আপোনালোকে ক্লিক কৰিব লাগিব। এতিয়া আপোনাৰ যিটো ষ্টেপ হয় ইয়াত সকলো ছেটিং হৈ যাব। তাৰপিছত নেক্সট চাম আমি ইমেইল।
ইমেইলত লিখা আছে ইমেইল পোষ্টিং ইউজিং মেইল। ইয়াত আপোনালোকে ডিচেবলে থাকিবলৈ দিব। ইয়াক মই পিছত ভালকৈ বহলাই দিম, কাৰণ ইয়াত অলপ চিক্ৰেট কিছুমান ৱৰ্ড লিখিব লাগে, গতিকে এইটো থাকিবলৈ দিব, ডিচেবল থাকিবলৈ দিব। তাৰপিছত কমেণ্ট নটিফিকেশ্যন ইমেইল, ইয়াত আপুনি আপোনাৰ ইমেইল লিখিব। ইমেইল লিখাৰ লগে লগে যেতিয়া কমেণ্ট কৰিব তেতিয়া আপোনাৰ ইমেইলত আপুনি নটিফিকেশ্যন পাই যাব। তাৰপিছত ইমেইল পষ্টটো লিখা আছে, ইয়াত আপুনি এড কৰিব পাৰে। ধৰক আপুনি যিটো পষ্ট লিখিব, লিখাৰ পিছত ইয়াত যদি এড কৰে, আপোনাৰ ইউজাৰ্ছৰ কাৰোবাৰ যদি ইমেইল আইডি আছে, তেখেতৰ ইমেইল আইডি এড কৰাৰ লগে লগে আপুনি যি নতুন পষ্ট আপলোড কৰিব তেতিয়া তেওঁ লগালগ তেওঁৰ মেইলত পাই যাব। গতিকে ইমেইলত ইমানটোৱে আছিলে। তাৰপিছত ইয়াত এড কৰি কিনে আপুনি ইয়াত ছেভ চেঞ্জেছ ওপৰত লিখা আছে ৰাইট চাইডে, এইটো মনত ৰাখিব। ছেভ ছেটিঙত যদি ক্লিক নকৰে তেতিয়াহ'লে আপোনাৰ যিকোনো ছেটিং কৰিছিলে সেইখিনি ছেট নহ'ব। তাৰপিছত চাওঁ আমি লেংগুৱেজ আৰু ফৰ্মেটিং। ইয়াত আপোনালোকৰ লেংগুৱেজৰ কথা আহে। লেংগুৱেজ ইয়াত আপোনালোকে ইংলিছ ইউনাইটেড ষ্টেট কৰি দিব। তাৰপিছত এনেবল ট্ৰান্সলেশ্যন, ইয়াত আপোনাৰ এইটো আছে যে আপোনাৰ ব্লগটো কি ভাষাত ট্ৰান্সলেট হ'বলৈ, যেতিয়া আপোনাৰ কোনোবাই ব্লগটো খুলিব তেতিয়া কি ভাষাত আপোনাৰ ট্ৰান্সলেশ্যনটো এড হৈ থাকিব। যিহেতু এতিয়ালৈকে ব্লগত বৰ্তমান 61টা ভাষাৰ ছেট আছে, অসমীয়া ভাষাটো এতিয়ালৈকে অহা নাই। আশা কৰোঁ সোনকালে গুগলে যাতে একচেপ্ট কৰে আৰু অসমীয়া ভাষাটো যাতে দিয়ে। ইয়াত বাংলা ভাষাটো আছে, গতিকে মই যিয়ে লিখোঁ তাত বাংলা ভাষাটো শ্ব' হ'ব, মানে অসমীয়া ভাষাই ধৰি লওক, অলপ মিল হয় আৰু বাংলা আৰু অসমীয়া বুলি ক'লে। তাৰপিছত আপুনি ফৰ্মেটিঙত যাব টাইম জ'ন আপোনালোকে ইয়াত আপুনি ইণ্ডিয়ান ষ্টেণ্ডাৰ্ড টাইম এটা আছে, তাত ক্লিক কৰিব লাগিব। ইয়াত ইণ্ডিয়া ষ্টেণ্ডাৰ্ড টাইম দিয়া আছে, এইটো ছেট কৰি দিব। তাৰপিছত বাকীবিলাক যেনেকুৱা আছে তেনেকৈ থাকিবলৈ দিব, আৰু ইয়াত আপোনালোকে ছেভ চেঞ্জেছ কৰি দিব। তাৰপিছত নেক্সট চাম আমি, তাৰপিছত আছে চাৰ্চ প্ৰিফাৰেঞ্চেছ। ইয়াক মই নেক্সট ভিডিঅ'ত ভালদৰে আলোচনা কৰিম, কাৰণ এইটো এটা ব্লগৰ মষ্ট ইম্পৰ্টেণ্ট ছেটিংছ হয়, যোনটোৰ অবিহনে আপোনাৰ ব্লগ কেতিয়াও SEO অপটিমাইজ নহ'ব, বা যিকোনো ব্যক্তিয়ে চাৰ্চ কৰিলে আপোনাৰ ব্লগ কেতিয়াও দেখা নাপাব। গতিকে ইয়াত কিছুমান বহুত ভিতৰুৱা কথা আছে, ভালদৰে বুজাম বুলি আশা ৰাখিলোঁ। ইয়াৰ নেক্সট ভিডিঅ'ত মই ইয়াৰ বিষয়ে ভালদৰে এটা ভিডিঅ' বনাম। তাৰপিছত আপোনালোকে ক্লিক কৰিব আদাৰ্ছত আপোনালোকে কি পাব, ইম্পৰ্ট এণ্ড বেকআপ, কণ্টেণ্ট, পেজেছ, পষ্ট এণ্ড কমেণ্টছ। ইয়াত আপোনালোকে যদি আপোনাৰ বেলেগ ব্লগ আছে তাৰ পৰা আপুনি ইম্পৰ্ট কৰিব পাৰে, বা বেলেগৰ পৰা ইম্পৰ্ট কৰিব পাৰে, আৰু আপোনাৰ কণ্টেণ্টবিলাক বেকআপ ৰাখিব পাৰে। গতিকে এইটো ইমান ইম্পৰ্টেণ্ট নহয়। আপুনি যেতিয়া নতুন ব্লগ ষ্টাৰ্ট কৰিছে তো আপোনাৰ নিজে আপুনি চব কৰিব লাগিব। ইয়াত কোনো ধৰণৰ ইম্পৰ্ট কৰিবলৈ মই আশা নকৰোঁ। তাৰপিছত আছে ডিলিট ব্লগ, ৰিমুভ ইয়ৰ ব্লগ। আপুনি আপোনাৰ ব্লগটো যদি ঠিক নাই হোৱা তেতিয়াহ'লে আপুনি, যদি আপোনাৰ মন নাই তেতিয়া আপুনি ডিলেটো কৰি দিব পাৰে। তাৰপিছত ছাইড ফিড, এইবিলাক এনেকুৱাই থাকিব লাগিব, ইয়াত কোনো ধৰণৰ ছেটিংছ কৰিব নালাগে। তাৰপিছত অপেন ID, ইয়াতো আপোনালোকৰ কোনো ধৰণৰ নালাগে, থাকিব লাগিব এনেকৈ। ইয়াত এডাল্ট কণ্টেণ্ট, ইয়াত আপোনালোকে ন কৰি দিব। ইয়াৰ মিনিংটো অলপ বেলেগ টাইপৰ হয়, যিহেতু আপোনালোকে বুজি পাবই। তাৰপিছত গুগল এনালাইটিক্স, ইয়াতো যেনেকুৱা আছে তেনেকুৱাই থাকিব লাগিব। আৰু নেক্সট আপোনালোকে ছেভ চেঞ্জেছ ক্লিক কৰি দিব। ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকে যাব ইউজাৰ ছেটিংছ। ইউজাৰ ছেটিঙত ইয়াত লিখা আছে ইউজাৰ প্ৰফাইল, ব্লগাৰ আৰু গুগল প্লাছ। ইয়াত মই এটা কথা ক'ব বিচাৰোঁ, ব্লগাৰ আৰু গুগল প্লাছ যদি লিখা থাকে তেতিয়াহ'লে আপুনি বৰ্তমান ব্লগাৰে ইউজ কৰিব। ব্লগাৰ ইউজ কৰিলে আপুনি যিবোৰ নতুন পষ্ট লিখিব আৰু সেইবিলাক আপুনি নিজে শ্বেয়াৰ কৰিব লাগিব। হোৱাটছআপ, ফেচবুক, টুইটাৰ, ইনষ্টাগ্ৰাম, যিমান ছ'চিয়েল মিডিয়া যিবিলাক লিংকছ আছে সেইবিলাকত আপোনালোকে শ্বেয়াৰ কৰিব লাগিব। আৰু গুগল প্লাছ যদি লিখা থাকে তেতিয়াহ'লে তাত যদি ক্লিক কৰে আপোনাৰ যিকোনো পষ্ট অট'মেটিক গুগল প্লাছত শ্বেয়াৰ হৈ যাব। তাৰপিছত ইউজ ব্লগ ড্ৰাফ্ট, ইয়াত আপুনি ন থাকিব লাগিব, আৰু লেংগুৱেজ ইংলিছে থাকিব লাগিব। ইয়াতে US কৰি দিব পাৰে, ইউনাইটেড ষ্টেটছ। গতিকে
ইয়াৰ পিছত আপোনালোকে ছেভ চেঞ্জেছত ক্লিক কৰি দিব। ইমানটোৱে আছিলে এটা ব্লগৰ সম্পূৰ্ণ ছেটিংছ। ইয়াৰ পিছত মই চাৰ্চ প্ৰিফাৰেঞ্চৰ বিষয়ে ভালদৰে বুজাই দিম, কাৰণ এইটো এটা বহুত ইম্পৰ্টেণ্ট ছেটিংছ হয়। চ' যদি ভাল লাগিলে আপোনালোকৰ লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু কিবা যদি বুজি নাই পোৱা তেতিয়াহ'লে মোক কমেণ্টছ কৰিব, মই নিশ্চয় ৰিপ্লাই দিম। আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।